नमस्कार दर्शकबृंद, आशा राखिछो आपोनालोक सकलो ভালে আছে। আজি ভিডিওটো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা প্ৰশ্ন কৰোঁ, সৰু প্ৰশ্ন। সেইটো হৈছে, যদি আপুনি কাৰোবাক কয় যে এহাল মানে পতি পত্নীক, আৰু আপুনি যদি কয় যে তোমালোকে দুটা সন্তানেই জন্ম দিবা বা এটা সন্তান জন্ম দিবা, তেওঁ বাৰু মানিবনে? নেমানিবও পাৰে। যদিহে তেওঁ শিক্ষিত নহয়, যদিহে তেওঁ বুজি নাপায় কথাবিলাক, তেতিয়াহ'লে তেওঁ নেমানিব পাৰে। আৰু কিয় মানিব? আপুনি ক'লে তেওঁ কিয় মানিব? কোনে মানিব এনেকুৱা কথাবিলাক? যাৰ মানে সৰু পৰিয়াল, সুখী পৰিয়াল বুলি যাৰ এটা মনত মনোভাৱ আছে, যোনে হৃদয়ংগম কৰিছে যে হয়, যদি পৰিয়ালটোত মানে পৰিয়ালৰ মেম্বাৰৰ সংখ্যা কম হয় তেতিয়াহ'লে পৰিয়ালটো সুখী হয়। মানুহে যিখিনি উপাৰ্জন কৰে এটা পৰিয়ালত, এজন ব্যক্তি বা তেওঁৰ পৰিয়ালটোৰ হাজবেণ্ড ৱাইফ মিলি পেলাই যিখিনি উপাৰ্জন হয়, সেই উপাৰ্জনখিনি যদি ভালকৈ তেওঁলোকে এটা উন্নত মানদণ্ডৰ জীৱন যদি তেওঁলোকে যাপন কৰিবলৈ বিচাৰে, তেতিয়াহ'লে তেওঁলোকৰ সতি সন্তান কম হ'ব লাগিব। সেই কথাটো কিন্তু মানুহে বুজি পাব লাগিব, তেতিয়াহে আপুনি কোৱা কথাটো তেওঁ মানি ল'ব। কিন্তু যদি তেওঁ বুজি নাপায়, মানি নলয়, আৰু সেইটোৰ কাৰণে আচলতে আমাৰ ভাৰতবৰ্ষত কি হৈছে, বহুতো মানুহে বুজি নাপায়। কিয় বুজি নাপায়? বহুতৰ শিক্ষা দীক্ষা কম, আৰু বহুতৰ কিন্তু শিক্ষা থাকিলেও তেওঁ কিন্তু মনোভাৱ গঢ় লোৱা নাই, তেওঁ সেইটো মানে মাইণ্ডত নাই, সেইটো কনচেপ্ট নাই। হয়তো ধৰ্মৰ কাৰণে হওক বা অন্য কিবা বিশেষ কাৰণতে হওক, তেওঁ কিন্তু সেই কথাটো মানি নলয়। এতিয়া আমি আমাৰ ভাৰতবৰ্ষত বহুতো আঁচনি দেখা পাওঁ, এটা আঁচনিৰ কথা কওঁ, স্বচ্ছ ভাৰত অভিযানৰ আঁচনি। এই আঁচনি সফল হৈছে জানো, নাই হোৱা? সেইকাৰণে আপুনি ৰাস্তাই ঘাটে যেতিয়া আমি যাওঁ, আপুনি মই আমি যাওঁ, তেতিয়া দেখোঁ এনেকুৱা ধৰণৰ পৰিৱেশ, যে সমাজখন যে পৰিষ্কাৰ পৰিচ্ছন্নভাৱে ৰাখিব লাগিব, সেই কথাটো আমাৰ শিক্ষিত মানুহেও বুজি নাপাওঁ। শিক্ষিত মানুহেও এই কথাখিনি হৃদয়ংগম কৰিব পৰা নাই। আমাৰ ঘৰবিলাক আমি ধুনীয়াকৈ ৰাখোঁ, ঘৰৰ যিটো ৱাল বাউণ্ডৰী ভিতৰৰ ঘৰবিলাক আজিকালি ধুনীয়াকৈ ৰাখোঁ, কিন্তু ঘৰৰ বাহিৰতে আমি জাবৰ পেলাই দিওঁ। আমাৰ সমাজখন কিমান পৰিষ্কাৰকৈ ৰাখিবলৈ আমি কিমান চিন্তা চৰ্চা কৰোঁ, আমি নকৰোঁ। তাৰমানে এই আঁচনি আমাৰ সফল হোৱা নাই, স্বচ্ছ ভাৰতৰ আঁচনি আমাৰ সফল হোৱা নাই। আৰু এই স্বচ্ছ ভাৰত অভিযানৰ কাৰণে আমি প্ৰত্যেকেই বহুত কিছুমান বস্তুত আমাৰ পৰা টেক্স লয় যে স্বচ্ছ ভাৰত অভিযানখন সফল কৰিবলৈ, কিন্তু সফল হোৱা নাই। আৰু স্বচ্ছ ভাৰত অভিযানৰ দৰে আৰু বহুতো আঁচনি লয়। অলপতে হয়তো জনসংখ্যাৰ যি আঁচনিৰ কথা কৈছে চৰকাৰে, মুখ্যমন্ত্ৰী মহোদয়, তেওঁ যি মাইনৰিটি মানে বিশিষ্ট ব্যক্তিক মাতি যি জনসংখ্যা আলোচনা কৰাৰ কথা চিন্তা চৰ্চা কৰিছে, এইটো এটা বেয়া পদক্ষেপ বুলি নকওঁ, কিন্তু কথা হৈছে মাইনৰিটি মানুহৰ ক্ষেত্ৰতেই যে অকল জনসংখ্যা কম হ'ব লাগে এনেকুৱা নহয়। আমাৰ ভাৰতবৰ্ষত এনেকুৱা জাতি জনজাতি, এনেকুৱা পৰিয়াল বা এনেকুৱা অশিক্ষিত কিছুমান পৰিয়াল আছে য'ত দেখিব আপুনি সতি সন্তান বেছি হয়। গতিকে এই জনসংখ্যা আঁচনিয়ে আচলতে কিয় মাইনৰিটি, কিয় সকলো যিবিলাকৰ মানে পৰিয়ালত সংখ্যা বেছি, জনসংখ্যা বেছি মানে সন্তান বেছি, সেই সকলো পৰিয়াল বা জাতি সামৰি ল'ব লাগে। এতিয়া প্ৰশ্ন হৈছে, স্বচ্ছ ভাৰতৰ দৰে এই আঁচনিও সফল নহ'ব বুলি মই ভাবোঁ। কিয় ভাবোঁ? এই পৰিৱৰ্তনকামী চৰকাৰখনে পৰিৱৰ্তনৰ কথা কৈছে, কিন্তু কিছুমান নীতি এই চৰকাৰখনে পৰিৱৰ্তন কৰা নাই। কিছুমান নীতি পৰিৱৰ্তন কৰিব লাগিব, তেতিয়াহে হ'ব। উদাহৰণস্বৰূপে মই কওঁ, এই স্বচ্ছ ভাৰতৰ অভিযান যে সফল হোৱা নাই, কিয় হোৱা নাই? কাৰণ আমাৰ মনোভাৱ, ল'ৰা ছোৱালীবিলাকৰ, উঠি অহা প্ৰজন্মবিলাকৰ এই মনোভাৱ গঢ় উঠা নাই। আমি শিক্ষাৰ দ্বাৰা সেই কথাটো আমি ল'ৰা ছোৱালীক হৃদয়ংগম কৰোৱাব পৰা নাই। আমাৰ পাঠ্যক্ৰমত আছে স্বচ্ছ ভাৰত অভিযান যেতিয়া আঁচনি হ'ল, ভাৰতবৰ্ষত আঁচনি লোৱা হ'ল, সেইমতে আমাৰ পাঠ্যক্ৰমো আছে। কিন্তু এই পাঠ্যক্ৰম যিটো মানে চিলেবাছখন, যেতিয়া চিলেবাছখন ট্ৰেঞ্জেকশ্যন হ'ব, পঢ়াব ল'ৰা ছোৱালীক, ক্লাছৰুম ট্ৰেঞ্জেকশ্যন হ'ব, সেই ক্ষেত্ৰত কিন্তু সফল হোৱা নাই। স্বচ্ছ ভাৰতৰ অভিযানত যি পাঠবিলাক আছে, সেই পাঠবিলাক পঢ়াই পেলাই কিন্তু ল'ৰা ছোৱালীৰ মনত সেই উপযুক্ত ধ্যান, ধাৰণা, কনচেপ্ট এইবিলাক আমি ডেভেলপ কৰিব পৰা নাই।
আৰু এটো কি হৈছে এটো হৈছে সরকারে একেবাৰে মুঠেও শিক্ষক প্ৰশিক্ষণৰ ওপৰত গুৰুত্ব দিয়া নাই জি শিক্ষক প্ৰশিক্ষণ এই নতুন চৰকাৰখনে দিছে আগৰ চৰকাৰৰ কথা বাদেই যিখন চৰকাৰ চলি আছে সেইখন চৰকাৰৰ কথাই কওঁ যিহেতু পৰিৱৰ্তনৰ কথা চৰকাৰে বহুত গুৰুত্ব দিয়ে গতিকে এই চৰকাৰখনকে কওঁ এই চৰকাৰখন অহাৰ পিছতো যিকেইটা ট্ৰেইনিং হৈছে অডিএল হওক নিষ্ঠা হওক এনআইএছ হওক একেবাৰে সম্পূৰ্ণ ভেকু ভাওনা ট্ৰেইনিং চৰকাৰে নিজেও এই কথাটো স্বীকাৰ কৰিব লাগিব নিষ্ঠাত কিন্তু 42,000 শিক্ষকক সামৰি লৈছিলে সমগ্ৰ ভাৰতবৰ্ষত কি ট্ৰেইনিং হৈছে গতিকে প্ৰকৃত অৰ্থত শিক্ষকসকলৰ ওপৰত গুৰুত্ব দিয়ক শিক্ষক প্ৰশিক্ষণৰ ওপৰত গুৰুত্ব দিয়ক শিক্ষক হৈছে সমাজ পৰিৱৰ্তনৰ দে আৰ দ্য ৰুটছ শিপা এই শিক্ষকসকলেহে আচলতে সমাজখন পৰিৱৰ্তন কৰিব পাৰিব তাৰ বাবে শিক্ষকৰ প্ৰশিক্ষণ দৰকাৰ হ'ব গতিকে এই জনসংখ্যাৰ যিটো প্ৰশ্ন বা যি আঁচনি ল'ব সেয়া সফল নহ'ব এই জনসংখ্যা আঁচনি কিন্তু আমাৰ ভাৰতবৰ্ষত নতুন নহয় ইয়াৰ আগতেও আমি পৰিয়াল পৰিকল্পনা বিভাগ বুলি আমি শুনিছিলোঁ আমি সৰুতে দেখা পাইছিলোঁ ৱালবিলাকত থাকে পুৰুষ এজন মহিলা এগৰাকী দুটা বাচ্চা ল'ৰা ছোৱালী তলত তাত তলত লিখা থাকে এটি বা দুটি সন্তানেই যথেষ্ট এইটো হৈছে পৰিয়াল পৰিকল্পনা বিভাগৰ এটা বেনাৰ গতিকে পৰিয়াল পৰিকল্পনা বিভাগ সফল হোৱা নাই সম্পূৰ্ণৰূপে বিফল হোৱাৰ বাবে কি হৈছে শেষত কি কৰিছে পপুলেশ্যন এডুকেশ্যনৰ কথা আহি গ'ল এই পপুলেশ্যন এডুকেশ্যন এটা ছাবজেক্ট পপুলেশ্যন এডুকেশ্যন এটা বিষয় পপুলেশ্যন এডুকেশ্যনৰ ওপৰত বহুতো ৰিচাৰ্চ হৈছে আৰু ইয়াৰ পৰা পোৱা গৈছে যে এই জনসংখ্যা শিক্ষা সম্পৰ্কে ল'ৰা ছোৱালীক সৰুৰে পৰা সেই ধ্যান ধাৰণা দিব লাগিব প্ৰাইমেৰী লেভেলৰ পৰা সিহঁতক দিব লাগিব স্মল ফেমিলি নৰ্মছটো কি ইভিন সমাজ অধ্যয়ন বা ছায়েন্স বা ইংৰাজী বা অসমীয়া বা ইভিন মেথমেটিক্স বা অংক পঢ়াওঁতেও আমি স্মল ফেমিলি নৰ্মছ এই ধ্যান ধাৰণা দিব পাৰোঁ কেনেকৈ দিব পাৰোঁ যেনেকৈ চাইনাত পপুলেশ্যন ইমান বেছি ইণ্ডিয়াত পপুলেশ্যন এইখিনি ইমান বেছি বা কম দেশৰ য'ত জনসংখ্যা কম সেই দেশৰ লগত তুলনা কৰি দেখুৱাওক সেই দেশৰ জনসাধাৰণৰ মানদণ্ড কিয় উন্নত কাৰণ পপুলেশ্যন কম জনসংখ্যা কম কাৰণে তেওঁলোকৰ যিবিলাক দেশৰ যি সম্পদ সেয়া ইকুৱেলি তেওঁলোকৰ বিতৰণ হয় বিতৰণ হ'ব পাৰে য'ত জনসংখ্যা বেছি তাত কিন্তু বিতৰণৰ সমস্যা থাকে এই কথাবিলাক দেখুৱাব লাগিব আকৌ চীন দেশত যদিও মানে জনসংখ্যা বেছি ভাৰতবৰ্ষত জনসংখ্যা কম তথাপি কিয় চীন দেশত কি হৈছে প্ৰতিজন জনসাধাৰণক ভালকৈ তেওঁলোকক শিক্ষাৰ ওপৰত গুৰুত্ব দিয়া হৈছে সেইকাৰণে চীন দেশৰ জনসংখ্যা প্ৰতিজনে হৈছে ৰিচোৰ্চ পাৰ্চন সমাজৰ সম্পদ কিন্তু আমাৰ ভাৰতবৰ্ষত কিন্তু প্ৰতিজন জনসাধাৰণক সেই ধৰণে শিক্ষা দীক্ষা দিব নোৱাৰাৰ কাৰণে যে আমাৰ সেই জনসংখ্যা কিন্তু ভাৰতবৰ্ষত সম্পদ নহয় গতিকে এই আঁচনিসমূহ সুন্দৰভাৱে ৰূপায়ণ কৰিবলৈ হ'লে চৰকাৰে শিক্ষক প্ৰশিক্ষণৰ ওপৰত গুৰুত্ব দিব লাগিব একমাত্ৰ শিক্ষকেহে এই মনোভাৱবিলাক ল'ৰা ছোৱালীক গঢ় দিব পাৰিব আজি সমাজত নাৰীৰ প্ৰতি ইমান অত্যাচাৰ হৈছে কিমান ধৰি লওক আপোনাৰ নাৰীক অপমান কৰা হৈছে ৰাস্তাই ঘাটে কিন্তু কিয় আমিতো জনসংখ্যা সম্পৰ্কে আমি নাৰী সম্পৰ্কে আমি আলোচনা কৰোঁ কিমান কিতাপে পত্ৰই ছ'চিয়েল মিডিয়াত নাৰীৰ সন্মানৰ ৰক্ষাৰ কাৰণে কিমান আলোচনা হয় কিন্তু তথাপিও নাৰীৰ সন্মান কিন্তু দিনক দিনে মানে কমি আহিব ধৰিছে কিয় কমিছে কাৰণ আমাৰ এই শিক্ষা ব্যৱস্থাই নাৰীসকলৰ প্ৰতি যি সন্মান প্ৰদৰ্শন কৰিব লাগে সৰুৰ পৰা আমি এই শিক্ষা ব্যৱস্থাত ল'ৰা ছোৱালীক দিব পৰা নাই আমি বিভিন্ন ধৰণৰ পাঠৰ যোগেদি কিন্তু আমি ল'ৰা ছোৱালীক নাৰীৰ প্ৰতি কেনেকুৱা সন্মান কৰিব লাগে সেই সন্মান আমি সৰুৰ পৰা ল'ৰা ছোৱালীক প্ৰাইমেৰী ছেকশ্যনৰ পৰা শিকাব পাৰোঁ আমি যিকোনো কাম এটা কি হয় ঘৰত হওক বা স্কুলত হওক যিকোনো কাম এটা আমি কি কৰোঁ ঘৰত হ'লে আমি পানী এগিলাচ বিচাৰিলে আমি সদায় ছোৱালীজনীক কওঁ যে পানী এগিলাচ আনা ল'ৰাটোক কেতিয়াও নকওঁ আমি পানী এগিলাচ আনা বুলি বজাৰলৈ পঠালে আমি সদায় ল'ৰাজনক বজাৰ পঠাওঁ ছোৱালীজনীক বজাৰলৈ নপঠাওঁ আমাৰ শিক্ষা ব্যৱস্থাটো তেনেকুৱা হয় যে আমাৰ ছোৱালী এজনী কি হয় অকলে স্কুলত থাকিব নোৱাৰে ছোৱালীজনী অকলে স্কুলত থাকিব নোৱাৰে মানে তেওঁৰ ছিকিউৰ্ড নহয় স্কুলখনতো তেওঁৰ ছিকিউৰ্ড নহয় শিক্ষকৰ পৰা কেতিয়াবা ছিকিউৰ্ড নহয় লগৰ বন্ধু বান্ধৱীৰ পৰা কেতিয়াবা ছিকিউৰ্ড নহয় গতিকে এই মনোভাৱবিলাক আমি ল'ৰা ছোৱালীক
সৰুকালৰ পৰাই দিব লাগিব, নাৰীৰ প্ৰতি কেনেকুৱা সন্মান কৰিব লাগে, স্বচ্ছতা কি বস্তু, স্বচ্ছতা কেনেকৈ ৰক্ষা কৰিব লাগে, পপুলেশ্যন এডুকেশ্যন কি, জনসংখ্যা শিক্ষা কি, এইবিলাক আচলতে প্ৰত্যেকটো লেচনত আমাৰ যি কাৰিকুলাম পাঠ্যক্ৰম আছে প্ৰতিটো লেচনত এই লক্ষ্যবিলাক স্থিৰ কৰা হৈছে। কিন্তু প্ৰব্লেম ক'ত হৈছে, সমস্যা ক'ত হৈছে, শিক্ষক প্ৰশিক্ষণৰ ওপৰত গুৰুত্ব নিদিয়াৰ কাৰণে উপযুক্ত শিক্ষকে কিন্তু ক্লাছৰুমত এই পাঠবিলাক ট্ৰেঞ্জেকশ্যন কৰিব নোৱাৰাৰ কাৰণে আজি আমাৰ ল'ৰা ছোৱালীবিলাক বিপথে যোৱাৰ লগতে কিন্তু আমাৰ এই আঁচনিসমূহো সফল হোৱা নাই। গতিকে চৰকাৰলৈ অনুৰোধ, চৰকাৰক দুই এটা কথাত সমালোচনা কৰিলোঁ বাবে এইটোৱে নহয় যে চৰকাৰখনক মই বেয়া পাওঁ। মোৰ যি পজিটিভ থিংকিং, যি মোৰ অপিনিয়ন, সেই অপিনিয়ন বা পজিটিভ থিংকিং আগবঢ়াইছোঁ। আশা ৰাখিছোঁ চৰকাৰখনে গ্ৰহণ কৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহোঁ, ধন্যবাদ।